জোৰদাৰ হৈছে ছয়গাঁৱৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰাক্তন মন্ত্ৰী ডাক্তৰ কমলা কলিতাৰ নিৰ্বাচনী প্ৰচাৰ। বিধায়ক তথা কংগ্ৰেছ প্ৰাৰ্থী ৰেকিবুদ্দিন আহমেদক বিপুল ভোটৰ ব্যৱধানত পৰাস্ত কৰাৰ সংকল্প লৈছে কমলা কলিতাই। ৰেকিবুদ্দিন আহমেদে দুটা কাৰ্যকালত ছয়গাঁওবাসীক চৰম প্ৰতাৰণা কৰিছে বুলি সমালোচনা কৰে কমলা কলিতাই। এই বিষয়ে আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক ভগৱান দাসে। ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ বাবে প্ৰত্যেকটি ৰাজনৈতিক দলে আচলতে যি তেওঁলোকৰ নিৰ্বাচনী প্ৰচাৰ অভিযান তুংগত আচলতে কৰি তুলিছে আৰু ইয়াৰ পৰা বাদ পৰি ৰোৱা নাই ছয়গাঁও সমষ্টি। আৰু মই উপস্থিত আছোঁ ছয়গাঁও সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী, সেয়া হৈছে প্ৰাক্তন মন্ত্ৰী মিত্ৰজোঁটৰ প্ৰাৰ্থী ডাক্তৰ কমলাকান্ত কলিতা, আৰু মই তেওঁৰ পৰা পোনে পোনে প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম। হয়, মই আপোনাৰ পৰা আচলতে জানিবলৈ চেষ্টা কৰিম ছয়গাঁও সমষ্টিত আপোনাক কিহৰ বাবে মিত্ৰজোঁটে প্ৰক্ষেপ কৰিছে? ছয়গাঁও সমষ্টিত বিশেষকৈ যোৱা 10 বছৰ উন্নয়ন সম্পূৰ্ণভাৱে হোৱা নাই আৰু উন্নয়নৰ ক্ষেত্ৰত এক স্থবিৰ হৈ গৈছে। আৰু আমি মূল ইছ্যু উন্নয়নৰ লৈয়ে আমি আগবাঢ়িছোঁ আৰু আমি ভাবোঁ যে এইবাৰ যথেষ্টখিনি আমি সঁহাৰি পাইছোঁ, ৰাইজৰ সঁহাৰি পাইছোঁ। ৰাইজে উন্নয়ন বিচাৰিছে আৰু উন্নয়নৰ স্বাৰ্থত ৰাইজে একগোট হৈছে। হয়, দেখা গৈছে বিধায়ক ৰেকিবুদ্দিন আহমেদে তেওঁ ৰাজহুৱা স্থানত কৈছে যে 500 কোটি টকা ব্যয় কৰি ল'ব, তেওঁক কোনো ব্যক্তিয়ে বা কোনো নেতাই তেওঁক হৰুৱাব নোৱাৰে। আপুনি কি ক'ব? তেওঁৰ এই মন্তব্যটোৱে তেওঁৰ চৰিত্ৰটো প্ৰকাশ পাইছে। এইটো টকাৰ নিৰ্বাচন নহয়, এইটো হৈছে উন্নয়নৰ নিৰ্বাচন। এই নিৰ্বাচন হৈছে সংস্কৃতি ৰক্ষাৰ নিৰ্বাচন, সভ্যতা ৰক্ষাৰ নিৰ্বাচন। আৰু তেনে ক্ষেত্ৰত টকাৰ প্ৰশ্নটো কেনেকৈ আহিল, সেইটো ৰেকিবুদ্দিনৰ মূৰলৈকে কেনেকৈ আহিল বা মনলৈকে কেনেকৈ আহিল, সেই কথাটোৱে তেওঁ প্ৰমাণ কৰিছে। মানে এই টকাৰ দ্বাৰা নহয় কিন্তু জনসাধাৰণৰ ইচ্ছা আৰু জনসাধাৰণৰ যে উন্নয়নৰ প্ৰতি থকা ধাউতিয়ে আমাক এই নিৰ্বাচনত জয়যুক্ত হোৱাত সহায় কৰিব। হয়, আচলতে দেখা গৈছে যে বৰষুণকো নেওচি আপুনি তীব্ৰতৰ কৰি তুলিছে প্ৰচাৰ অভিযান। আপুনি কিমান আশাবাদী যে ছয়গাঁও সমষ্টিৰ পৰা আপুনি এইবাৰ নিৰ্বাচনত বিজয়ী হ'ব? 100 ভাগৰ 100 ভাগেই মই নিশ্চিত এইবাৰ যে ছয়গাঁও সমষ্টিত এইবাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীক ধৰি ৰাখিব পৰা ক্ষমতা ৰাখিব নাই আৰু আমি সম্পূৰ্ণভাৱে ভগৱান দাস আপোনাক ধন্যবাদ জনাইছোঁ।